মাদ্রাসাত হয় আপুনি ঠিকই শুনিছে মাদ্রাসাত সংস্কৃতৰ পাঠদান মাদ্রাসাত প্ৰদান কৰা হ'ব সংস্কৃতৰ পাঠ্যক্ৰম 400খন মাদ্রাসাত সংস্কৃত পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰাৰ এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ আৰু ডিজিটেল লাইভত লৈ আহিছো এনেকুৱা এটা ব্যতিক্ৰমী খবৰ য'ত মাদ্রাসাত এতিয়া সংস্কৃত ভাষাৰ পাঠ্যক্ৰম অন্তৰ্ভুক্ত হ'বলৈ গৈ আছে এখন দুখন নহয় 400খন মাদ্রাসাত সংস্কৃত পাঠ্যক্ৰম ঐচ্ছিক বিষয় হিচাপে অন্তৰ্ভুক্ত কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই বিষয়ত আপোনালোকৰ মতামত ল'ব বিচাৰি কিভাৱে আপোনালোকে এই বিষয়টোক লৈ জনাওক আপোনালোকৰ মতামত যে এখন মাদ্রাসাত সংস্কৃত ভাষাৰ পাঠ্যক্ৰম স্বাভাৱিকতে এটা ব্যতিক্ৰমী খবৰ এইখিনি মুহূৰ্তৰ আমি অসমৰ ক্ষেত্ৰত যদি উল্লেখ কৰোঁ মাদ্রাসা যি মাদ্রাসা শেহতীয়াকৈ বহু বিতৰ্কৰ মাজত সোমাই পৰিছে যি মাদ্রাসা বন্ধৰ কথা ইতিমধ্যে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে বহুখিনি মাদ্রাসাত বহু ধৰণৰ কাম কাজ চলি আহিছে বহু ধৰণৰ ভয়াৱহ কাম কাজ চলি থকাৰো গুৰুতৰ অভিযোগ বহু বিতৰ্ক শেহতীয়াকৈ সংঘটিত হৈছে আমাৰ এইখন ৰাজ্যতে আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন মাদ্রাসাৰ শিক্ষক কেনেদৰে বিভিন্ন ধৰণৰ অপৰাধজনিত কাৰ্যকলাপত লিপ্ত হৈ আছে মৌলবাদী সংগঠনসমূহৰ ঘাটি এতিয়া মাদ্রাসায় মাদ্রাসায় জেহাদীৰ কেইবাটাও মডিউল মাদ্রাসাসমূহত খোপনি পুতিছে এই মডিউলসমূহে কুটাঘাতমূলক কাৰ্যকলাপ কেনেদৰে সংখ্যালঘু যুৱকসকলক আকৰ্ষিত কৰিব পাৰি জেহাদৰ প্ৰতি জেহাদী সংগঠনসমূহৰ প্ৰতি ইত্যাদি বিভিন্ন ধৰণৰ কাৰ্যকলাপ সদস্যভৰ্তি অভিযান বিভিন্ন ধৰণৰ অপৰাধজনিত কাৰ্যকলাপ চলি আহিছিল শেহতীয়াকৈ মাদ্রাসাসমূহত যাৰ বাবে বিভিন্ন মাদ্রাসা উচ্ছেদ কৰা হৈছিল আমি আমাৰ ৰাজ্যত দেখিবলৈ পাইছিলোঁ চৰকাৰৰ উদ্যোগত বিভিন্ন মাদ্রাসাত উচ্ছেদ চলোৱা হৈছিল যিসমূহ মাদ্রাসাৰ প্ৰধান শিক্ষক পৰ্যন্ত জড়িত হৈ পৰিছিল জেহাদীৰ কাৰ্যকলাপেৰে শেহতীয়াকৈ ৰাজ্যখনৰ কেইবাখনো মাদ্রাসাৰ পৰা জেহাদীৰ কেইবাটাও মডিউল উৎখাত কৰা হৈছিল গতিকে এনেকুৱা ধৰণৰ এটা বিষয় বিতৰ্ক অসমত আমি দেখিবলৈ পাইছোঁ আৰু এইবাৰ মাদ্রাসাত সংস্কৃত ভাষাৰ পাঠ্যক্ৰমৰ এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ঐচ্ছিক বিষয় হিচাপে 400খন মাদ্রাসাত অন্তৰ্ভুক্ত কৰা হৈছে সংস্কৃত বিষয় মাদ্রাসা শিক্ষা বোৰ্ডৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গুৰুত্বপূৰ্ণ এটা পদক্ষেপ ইতিমধ্যে যদি চৰকাৰৰ অনুমোদন পায় তেতিয়াহ'লে লগে লগে পাঠদান আৰম্ভ হ'ব বুলিও জানিব পৰা হৈছে শিক্ষা বোৰ্ডৰ অধ্যক্ষই ইতিমধ্যে এই সন্দৰ্ভত সদৰি কৰিছে সকলোখিনি কথা এতিয়া অপেক্ষা কৰিছে চৰকাৰৰ অনুমোদনলৈ চৰকাৰৰ অনুমোদন পালেই মাদ্রাসাত সংস্কৃত শিক্ষাৰ পাঠদান হ'ব পাঠ্যক্ৰম অন্তৰ্ভুক্ত আনুষ্ঠানিকভাৱে কৰা হ'ব তাৰ বাবে এতিয়া অপেক্ষা কৰিছে চৰকাৰৰ অনুমোদনলৈ মাদ্রাসাৰ শিক্ষা মাদ্রাসাৰ অসমৰ কথা যদি আমি কওঁ পুনৰবাৰ মাদ্রাসাৰ শিক্ষাৰ কথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈ আহিছে যে মাদ্রাসাৰ শিক্ষাৰ্থীও চিকিৎসক হ'ব পাৰে অভিযন্তা হ'ব পাৰে গতিকে এটা এটা ভাল শিক্ষাৰ কথা কৈ আহিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যাতে সংখ্যালঘু অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলেও এটা উন্নত শিক্ষা ব্যৱস্থাৰ জৰিয়তে ডক্টৰ ইঞ্জিনিয়াৰ হ'ব পাৰে তাৰ বাবে এটা পৰিৱেশ ৰচনা কৰাৰ কথা পোষকতা অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়েও বিভিন্ন সময়ত কৰা পৰিলক্ষিত হৈছে এইবাৰ 400খন মাদ্রাসাত সংস্কৃত ভাষা ঐচ্ছিক বিষয় আমি বিভিন্ন শিক্ষানুষ্ঠানত সংস্কৃত ভাষা ঐচ্ছিক বিষয় হিচাপে প্ৰচলিত হৈ আহিছে কিন্তু মাদ্রাসাত সংস্কৃত ভাষাৰ প্ৰচলন কেতিয়াও নাই হোৱা নজিৰ আমি হয়তো দেখিবলৈ পোৱা নাই কিন্তু এইবাৰ এনেকুৱা এটা নজিৰ স্থাপন কৰিবলৈ গৈ আছে আৰু য'ত নেকি মাদ্রাসা শিক্ষা বোৰ্ডে এই গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে আৰু এই ধৰণৰ এটা তৎপৰতা এই ধৰণৰ এটা পদক্ষেপ এই ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে উত্তৰাখণ্ড মাদ্রাসা শিক্ষা বোৰ্ডে এয়া হৈছে উত্তৰাখণ্ডৰ এটা ডাঙৰ খবৰ উত্তৰাখণ্ডৰ মাদ্রাসা শিক্ষা বোৰ্ডৰ গুৰুত্বপূৰ্ণ পদক্ষেপ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু শিক্ষা বোৰ্ডৰ অধ্যক্ষ মুফতি শামন কাশ্মীয়ে এই কথা সদৰি কৰিছে আৰু লগতে কৈছে যে উত্তৰাখণ্ড চৰকাৰৰ অনুমোদন লাভ কৰিলেই 400খন মাদ্রাসাত ঐচ্ছিক বিষয় হিচাপে সংস্কৃত অন্তৰ্ভুক্ত কৰা হ'ব সংস্কৃতৰ পাঠদান হ'ব এই কথা স্পষ্টকৈ উল্লেখ কৰিছে শিক্ষা বোৰ্ডৰ অধ্যক্ষ মুফতি শামন কাশ্মীয়ে জানিবলৈ দিছে এই কথা আৰু মুখ্যমন্ত্ৰীৰ মাদ্রাসা শিক্ষা মূলসুঁতিৰ অংশ কৰাৰ পৰিকল্পনাৰ বাবে এই প্ৰয়াস গ্ৰহণ কৰা হৈছে মাদ্রাসা শিক্ষাৰ এক মূলসুঁতি অংশ হিচাপে
শিক্ষার এটা মূল খুঁটির অংশ হিসাবে গঢ়ি তোলার বাবে এই পরিকল্পনা গ্রহণ করা হয়েছে বলে মাদ্রাসা শিক্ষা বোর্ডের অধ্যক্ষগৰাকীয়ে সদরি করেছে। স্বাভাবিকতে এই বিষয়টুক লৈ কিছু প্রতিক্রিয়ার সৃষ্টি হয়েছে, বহুতে ইয়াক এক আদরণীয় পদক্ষেপ হিসাবে প্রতিক্রিয়া প্রকাশ করেছে। স্বাভাবিকতে শিক্ষার ক্ষেত্রে কোনো ধরনের বাধ্য বাধকতা থাকার প্রয়োজন নাই, সকলে সকল শিক্ষা গ্রহণ করবেন। বিভিন্ন সময় দেখবলে পোৱা যায় যে ইসলাম ধর্মীয় বহু লোকে সংস্কৃত পাঠ করে, সংস্কৃত অধ্যয়ন করে, সংস্কৃতর উপর গবেষণা করে, স্বাভাবিকতে এটা ভাল কথা এয়া। গতি কোনো ধরনের ভেদ জাতি ধর্মর কোনো ভেদাভেদ নোহাক মাদ্রাসাত সংস্কৃত ভাষার পাঠ্যক্রম অন্তর্ভুক্ত করবটে এক বিশেষ এটা শিক্ষার ক্ষেত্রে সুদূরপ্রসারী প্রভাব পেলাব বলে আশা ব্যক্ত করেছে শিক্ষা বোর্ডের অধ্যক্ষ মুফতি সুমেন কাসুমিয়ে। আর যার বাবে কৈছে যে মুখ্যমন্ত্রীর মাদ্রাসা শিক্ষাক একটা মূল খুঁটির অংশ হিসাবে ল অনার বাবে এই প্রয়াস করা হয়েছে। আর স্বাভাবিকতে ইয়াকে মিশ্রিত প্রতিক্রিয়া অব্যাহত আছে, যদি বহুজনে এই পদক্ষেপক আদরণি জানাইছে, প্রশংসা করেছে। উত্তরাখণ্ড শিক্ষা বোর্ড, উত্তরাখণ্ডর মাদ্রাসা শিক্ষা বোর্ডর এই সিদ্ধান্তক সকলে আদরণি জানাইছে। শিক্ষা বোর্ডর অধ্যক্ষ মুফতি সামন কাসমিয়ে এনেদরে স্পষ্ট করে দিছে এই কথা যে 400খন মাদ্রাসাত সংস্কৃত ভাষা সাহিত্য ঐচ্ছিক বিষয় হিসাবে অন্তর্ভুক্ত করা হব। গতি প্রিয় দর্শক, এই বিষয়টুকলে আপনার মতামত কি জনাব কমেন্ট সেকশনত আপনারও মতামত। ধন্যবাদ।